তো বন্ধুসকল, কি খবৰ আপোনালোকৰ? ভালে আছেনে? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আৰু আজি প্ৰথম পূজাৰ দিনাখন আপোনালোক সকলোকে মোৰ নতুন ভিডিঅ'ত স্বাগতম জনাইছোঁ। আৰু আজি মানে মই একদম ধামাকা ভিডিঅ' এটা বনাবলৈ গৈ আছোঁ, আৰু আপোনালোকে কেৱল ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ দেই। অঁ, তো প্ৰথমতে মানে মই ভিডিঅ'টো ঘৰৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। আৰু এতিয়া মই যাম বেংকত, আৰু মানে ইমান পইচা মানে মোৰ ওচৰত, মানে এই ভগৱানে যে মোক ইমান পইচা কেনেকৈ ক'ৰ পৰা দিছে মই ক'ব নোৱাৰোঁ। অঁ, ইমান পইচা কাকো নহ'ব দেই, চাওক। হে ভগৱান, ইমান বান্দিল বান্দিল পইচা কি কৰিম মই কওকচোন, এইবোৰ হে কি কৰিম এই পইচা দি? ভগৱানে মোক ইমান পইচা দিছে নহয়, মানে মানে বন্ধুসকল, একচুৱেলি মানে মই বহুত ধেমালি কৰিলোঁ। এতিয়া চিৰিয়াছলি মই কৈ দিওঁ, এতিয়া মানে হৈছে মানে এই পইচাখিনি মানে মোৰ কামৰ পইচা, আৰু এইখিনি পইচা দি পিনে মানে মই এতিয়া মই বেংকত জমা দিবলৈ যাম। আৰু এইখিনি পইচা দি মানে মই এনেকুৱা এটা মানে ধামাকা ছাৰপ্ৰাইজ আনিবলৈ গৈ আছোঁ আপোনালোকৰ কাৰণে। মই এইটো ভিডিঅ'ত মই দেখাব নোৱাৰোঁ, আপোনালোকক মই আৰু এটা ভিডিঅ'ত দেখাম। আৰু এতিয়া মই প্ৰথমতে ঘৰৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আৰু মানে মানুহজনী মানে একদম তাই মানে একদম পূজা ফুৰিবলৈ মানে একদম তত নাপায়, মানে একদম ইমান বজাৰ কৰিছে, মানে ইমান বজাৰ কৰিছে, পইচা মোক চব খতম কৰি দিছে। অঁ, তুমি পূজা ফুৰিবলৈ ক'ত ক'ত যাবা আজি? মই নাযাওঁ, কি নাযাওঁ চুলিখিনি, কি কথা কৈছে? মই চুলিখিনি মই যিমান মই কাটিব যাওঁ, মই ইমান কষ্টত মই তোমালোকৰ কাৰণে বজাৰ বজাৰ কৰি মিলাই আনিলো, তুমি লাষ্টত মানে চুলিখিনি কথা কৈছে। এই গডেজটোতে, এই গডেজে মোৰ চুলি পইচা দিয়ে আনিছে, তুমি চুলিবোৰ সৰি আছে যে, এই চুলিয়াল আহে যে, দি দি পিনে তুমি গডেজটো আনিছা। মাথাটো গৰম হৈছে মানে চুলিখিনি, মই কি কৰোঁ কি নকৰোঁ, মানে মোক পাই ডাঙৰ চাগে মই টকা কৈ দিম চুলিখিনি। ষ্টাইলত মানে মানুহজনী কথাও মানে কৈছে মোৰ, হে ভগৱান, ইয়াৰ ওচৰত অহাৰ আগতে মোক কৈছে চুলি কাটিব। মোৰ চুলি লগত কেলৈ তোমালোকে লাগি আছে কোৱাচোন, কাটি দিওঁ নেকি চুলি? হা, কাটি দিওঁ, মানে এতিয়া মানে মানুহজনীৰ কথা মই থওঁ নে নথওঁ, মানে মোৰ বেটীজনীৰ কথাটো মই থবই লাগিব। আপোনালোকে ভিডিঅ'টো চাই থাকিবই ন, শেষলৈকে মানে বহুত ধামাকা হ'বগৈ। আৰু আজি বেল ষষ্ঠী হয়, প্ৰথম পূজাৰ দিনাখন আজি বেল ষষ্ঠী, আজি দুৰ্গা মাক লৈ যাব। আৰু মই গৈ পিনে মানে তাৰ কিছুমান দৃশ্য দেখাম আপোনালোকক। অ' বেবী, তুমি যাবা নেকি? নালাগে তুমি যাবলৈ, মই পটককৈ গৈ পিনে আহি দিম দেই। অঁ, ঠিক আছে দিয়া, এতিয়া মাকে বেটিকে অকলে থাকিব ঘৰত, এতিয়া মই যাওঁ চুলিখিনি কাটি মেলি। আহোঁ কি, আপোনালোকে কেৱল ভিডিঅ'টো চাই থাকিব, মই এতিয়া অকলে যাম ইয়াৰ পৰা বাইকখন লৈ পিনে, মানে অকণমান দেখালে প্ৰব্লেম হ'ব। আৰু ৰিকুক মই ফোন কৰি মানে ইউনিয়ন বেংকক মাতি লৈছোঁ মানে প্ৰথমতে, সি তাতে আছে ব্লক। বন্ধুসকল, ফাইনেলি আহি পালোহি আমাৰ দুলেজান ইউনিয়ন বেংক, আৰু ইয়াত মই ৰিকুক মাতি লৈছোঁ। এয়া ৰিকু ৰখি আছে, প্ৰথমতে আহি ৰখি আছে। তো আজি প্ৰথম পূজাৰ দিনাখন মানে আজি বেল ষষ্ঠী হয়, তো আজি দুৰ্গা মূৰ্তি লৈ যাব। আৰু দুলেজান পৰিৱেশটো আজি বহুত ধুনীয়া হৈ আছে, আপোনালোকক মই অকণমান দেৰি পাছত দেখাম। প্ৰথমতে ইয়াৰ কামটো কৰি লওঁ। তো এতিয়া আমি ডিপজিট ফৰ্ম ফিল আপ কৰি ল'লোঁ, এতিয়া গৈ মানে এইকেইটা পইচা মই ইয়াত ডিপজিট কৰিম, আৰু মানে এইকেইটা পইচা মই বেলেগক পঠিয়াব লাগে। আৰু এইখিনি পইচা আছে মোৰ মানে বহুত মেহনতৰ পইচা, আপোনালোকে একো ভুল নবুজিব যে মই সেইবোৰ দুই নম্বৰী পইচা বুলি। এইখিনি মোৰ নিজৰ কৰ্মৰ ফল এইবোৰ, আৰু এইখিনিয়ে মই মানে আপোনালোকৰ কাৰণে কিবা এটা মানে ছাৰপ্ৰাইজ আনিম বুলি ভাবিছোঁ, যিটো আপোনালোকে মানে বহুত দিনৰ পৰা মই তৰ পাই আছোঁ মানে। তো আজি গৈ মানে শেষ মই এইখিনি ডিপজিট কৰিম, আৰু এইখিনি পইচা দি মানে মোক সেই বস্তুখিনি আহিব। তো ভিডিঅ'ত আপোনালোকে চাই থাকিব, মই এফালে গৈ পেলাই দেখাব নোৱাৰোঁ, বাদ বাকী আপোনালোকক বাহিৰত গৈ দেখাম। আৰু এইফালে আমাৰ আছে ৰিকু, আৰু ৰিকুক মানে মই অকণমান জল্দি মাতি পঠিয়াছিলোঁ, মানে তাৰ লগত মানে বহুত দিন হ'ল লগ পোৱা নাই, বিশেষকৈ লগ কৰিবলৈ মন গৈছিলে। আৰু ই খুব ধুনীয়া এটা ছিংগাৰ হয়, তোমাক ভাল পাওঁ, খুব ধুনীয়া গান এটা ই ৰিলিজ কৰিছে, অসমীয়া গান আৰু এছামিজ গান। আপোনালোকক মই লিংকটো মই তলত দি দিম, আপোনালোকে চাই ল'ব গৈ পিনে। তো গাইজ, এতিয়া ওলাইছোঁ, সি আমাৰ কামটো কৰি মেলি মানে ডিপজিট কৰিলোঁ, মা দুৰ্গাই যাতে ভাল ভালকৈ যাতে পইচাখিনি পঠিয়াই দিয়ে আৰু মোৰ বস্তুখিনি যাতে আহি লওক ইয়াতে। তো গাইজ, এতিয়া মই যাওঁ চুলি কাটিবলৈ, পাৰ্লাৰত গৈ পিনে সোমাওঁ। আৰু এই চুলিখিনিৰ কাৰণে ইমানেই মানে যত্ন কৰিলোঁ, ইমান টকা খৰচা কৰিলোঁ, মানে একো হিচাপ নাই। আপোনালোকে জানে যে ল'ৰা মানুহে চুলি দীঘল কৰিলে মানে কিমান টকা খৰচা হয়, আৰু ময়ো মানে সেই বস্তুখিনিয়ে কৰিলোঁ। আৰু এতিয়া চুলিখিনি যেনেকুৱা সৰি আছে মানে কাৰোবাৰ মানে 100% কাৰোবাৰ নজৰ লাগিছে। অঁ, এতিয়া চোলা তোলা খুলি লওঁ, আৰু একদম পুৰা ছাল মাৰি পিনে মানে চুলি তুলি কাটিম।
So guys, finally my solid le kati dekhi jene kene ka tip top lagi je eh he moza u soli ki man gele jile ma koma dekha dite oh ekin sok ekin sok mu soli du bosor ekin gele buki aslo bose ko 1 kg man hobo mara aji mata to ibar free lagi je kopona aisu o ekin soli biki gele keta baba soli ni biki gele keta baba almari kote soli 500 la 500 la 500 la পালে না বহুত খুশন পালে আৰু দাদাহেঁতি কৈছে মানে দুৰ্গা পূজাখন মানে পতা হয় ইয়াৰ কাৰণ মানে ইয়াৰ লগতে যিমান মানে হৈছিলে যিমান মানে যুদ্ধ যুদ্ধ হৈছিল সব দেখুওৱা হয় মহালয়ত আপোনালোকে দেখিছে আৰু ইয়াত মানে গোটেই মানুহ আহিছে মানে গোটেই দূৰ দূৰৰ পৰা আহিছে মানে ইয়াত মূৰ্তি লৈ যাবলৈ খুব ডাঙৰ ডাঙৰ মূৰ্তি ইয়াত দেখিব পাইছে মানে প্ৰতিটো মূৰ্তিত মানে ধুনীয়া ধুনীয়া মানে অসুৰৰ যিটো চুলি কালাৰ ইয়াত দেখিছে ইয়াত হৈছে মানে ব্ৰাউন টাইপৰ হোৱাইট টাইপৰ কালাৰটো দেখিছে মানে বুঢ়া হৈ গ'ল ইয়াত মানে অসুৰ বুঢ়া হৈ গ'ল আৰু সেইকেইটাত মানে অসুৰ জামান হৈ আছে ইয়াত গোটেই গাঁৱৰ মানুহখিনি আহি পাগলগৈ মানে একদম পূৰা পাণ্ডা বুঢ়ি আহি গ'লগৈ সিহঁতৰ চিঞৰ বা উৎপাত চাবা কি একদম মানে যেতিয়া উঠাব না গাড়ী পূৰা উঠিয়াব মানে
এতে কবা তেল চেল ঢালি আহে আর বুঝি পাইছে যাব জাগন যাও দুর্গা দেবীর যে দেব দেবতা সকল আছে সকলকে এইদরে লো যাওয়া হবো এই দেবতাজন কোন হয় এজন হয়েছে কার্তিক আর দেখাইছে এফালে আছে মা লক্ষ্মী মাতা আর এফালে গণেশ দেবতা আর এফালে সরস্বতী মা ধমাকা বজা আছে এখন ওপর উঠি পিনে মই আজি ফালি দিম মৌ যাম পাই ইস্তু বড় আজি মানে এই ভাতি সকল আহিছে বেলেগ এটা গাঁৱৰ পৰা তোমাৰ কোন গাঁৱৰ পৰা আহিছা আছে ডিগমৈপুৰ গাঁৱৰ পৰা আৰু এই কণমানি কণমানি ভাইটি কেইটা মানে ঢোল বজাই ফুটি কৰিছো তই মই ফুটি কৰোঁ আপোনালোকে চাহ থাকক গাইছ মই প্ৰথমবাৰ আমাৰ ঢোল বজাবলৈ গৈছোঁ কলিকিটা পোহাতি পেলাই কোনে কৈছে কি বজাইছিলা এইটো কথা